মাটিৰ দাম বৃদ্ধি কৰিছে, কিমানবিলাক বৃদ্ধি কৰিও চৰকাৰৰ হেঁপাহ ওলোৱা নাই। আৰু চৰকাৰে এতিয়া আৰু মাধমা মাৰিছে দুখীয়া মানুহৰ ওপৰত যে এই বিদ্যুৎ মাচুল হঠাৎ বৃদ্ধি কৰি আজি এনেকুৱা উৎকট গৰম, আজি ৰাইজৰ এনেকুৱা এটা হাহাকাৰ অৱস্থা, বিদ্যুৎ মাচুল এপিনেদি বিদ্যুৎ এপিনেদি বিদ্যুৎ নাই, সঘনাই সঘনাই লোড শ্বেডিং হৈছে, সঘনাই লোড শ্বেডিং হৈছে, আৰু স্মাৰ্ট মিটাৰৰ নামত ৰাইজৰ ওপৰত যি লুণ্ঠন চলিছে, এই গোটেই কথাবিলাকৰ প্ৰতিবাদত আমি আজি এই বিদ্যুৎ মাচুল, অত্যাধিক বিদ্যুৎ মাচুল প্ৰত্যাহাৰ কৰাৰ দাবী আমি আজি অভিনৱ প্ৰতিবাদ কৰিছোঁ। আৰু ইয়াতে গেলাতে টেঙা দিছে, আজি ৰাইজে গৰমত যি দুৰ্ভোগ ভুগিছে, আজি বিদ্যুৎ মাচুলত ৰাইজৰ যি জ্বলাকলা হৈছে, এইবিলাকত গেলাতে টেঙা দিছে বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী ডাঙৰীয়াই, যে ৰাইজক তেখেতে আহ্বান জনাইছে, উপদেশ দিছে যে ফেন বন্ধ কৰি চবেই গছৰ তলত থাকক। আমি সেইকাৰণে আজি ইয়াত বিশ্বজিৎ দৈমাৰীক, বিশ্বজিৎ দৈমাৰীৰ প্ৰতীক লৈ আমি আজি তেওঁক প্ৰশ্ন কৰিব খুজিছোঁ যে আপুনি তিতাপ নিয়ন্ত্ৰিত ৰুমত থাকি, তিতাপ নিয়ন্ত্ৰিত গাড়ীত উঠি আপুনি ৰাইজক গছৰ তলত বহিবলৈ উপদেশ নিদিব? আপুনি নিজে আহি গছৰ তলত বহি চাওক, আপোনাৰ পত্নীক বহুৱাওক, আপোনাৰ ল'ৰা ছোৱালীক বহুৱাওক, আপোনাৰ বিধানসভা বহুৱাওক গছৰ তলত, আপোনাৰ মন্ত্ৰীসভাৰ বৈঠক গছৰ তলত বহুৱাওক, তেতিয়া আপুনি এই কথা ৰাইজক উপদেশ দিব পাৰে। গতিকে এই গছৰ তলত বহিবলৈ কৈ তেওঁ যে গোটেই বিষয়টো তেওঁ যে ডাইলুট কৰিছে, তুলুঙা কৰিছে, ৰাইজৰ চেণ্টিমেণ্টক যে তেওঁ তুলুঙা কৰিছে, তাৰ কাৰণে আমি তেওঁক গৰিহণা দিছোঁ। আমি আৰু বিজেপি চৰকাৰক আমি দাবী জনাইছোঁ যে এই অত্যধিক বিদ্যুৎ মাচুল অতি সোনকালে প্ৰত্যাহাৰ কৰিব।